কত যাব আছে হাতুর ইমান ডাঙর হলি এতিয়াও অটোত ঘুরি পুরা কাম ধান তো একুয়ে নাই অকল দিনে আদা দি থাকো আজি রাহুল ইমান দেরি হল লে হান না জানো কি হল জানো আজি মা কিবা এটা কলে শুনি দিয়া গো তো বাহিরে মা কোন আছে শুনিম দে মার কথা তো আর এটা লেকচার দিয়া আরম্ভ করিব না লাগে এ রাহুল তো শিখ অকমান খাই ল দে খা খা প্যাকেট খা যেতিয়া বেমার হব তেতিয়া গম পাবি তোজা প্যাকেট খাব লাগিব ম খাবি বই জানো কি হল জানো আজি ভৰিটো আহিলে দেখি আহিছে আহিছে আহি কেলে ইমান অহা নাই আজি চাব লাগিব আজি ইমান লেট কিয় এ নাই অ মায়ে বজাৰ যাবলৈ কৈছিলে বজাৰ নাযাওঁ বুলি কোৱাত মই আজি গালিয়ে খাল হ'ব দে মায়ে কিবা এটা ক'লে শুনিবি আকৌ তোৰ বাহিৰে মাৰ কোন আছে শুনিম দে মাৰ কথা তই আৰু এতিয়া লেকচাৰ দিয়া আৰম্ভ কৰিব নালাগে এই ৰাহুল তই শিখ অকণমান খাই ল দে খা খা পেকেট খা যেতিয়া বেমাৰ হ'ব তেতিয়া গম পাবি হ'ব অপু তই এতিয়া লেকচাৰ দিয়া বন্ধ কৰ আমাৰ এতিয়া লেকচাৰ শুনিবলৈ সময় নাই আৰু অ মই লেকচাৰ দিলো নি যিহেতু নেখাৱে আমাকো শান্তিকে খাব নিদিয় তই তহঁতক কৈ কি লাভ আছে বল বল এতিয়া বজাৰলৈ যাওঁ বজাৰ পেকেট খাব লাগিব অ খাবি বৈ হেল্ল খুৰী আমি বজাৰলৈ গৈ থাকোঁতে ৰাহুল হঠাৎ মোৰ ঘৰে পৰি গ'ল অ আমি তাক লৈ এতিয়া ঘৰলৈ গৈ আছো অ আপুনি ডক্টৰক মাতি দিয়ক আহিলে বাইদেউ অ আহিলো আহক বেগটো দিয়ক চিন্তা কৰিব নালাগে নৰাজনৰ কেতিয়াবা পেট বিষাইছিল নেকি মাজতে এদিন বিষাইছিল মই ডাক্তৰৰ ওচৰলৈ যাবলৈ কোৱাত নাযাওঁ বুলি কলে গাঁৱলীয়া সমাজৰ এটা কথাই বেয়া প্ৰথমতে চিকিৎসা নকৰা কিবা এটা ডাঙৰ হোৱাৰ পাছতহে ডাক্তৰৰ পৰামৰ্শ লয় শুনো কি হৈছে বাইদেউ ল'ৰাজনৰ কিডনীত পাথৰ হৈছে কি কিডনীত পাথৰ হৈছে শুনো ঠিক হবনে অতি সোনকালে চিকিৎসা নকৰিলে হয়তো দুইটা কিডনী ডেমেজ হ'ব পাৰে যিমান পইচা খৰচ কৰিব লাগে কৰিম বাইদেউ মোক শুনক সোনকালে ঠিক কৰি দিয়ক বাইদেউ শুনৰ হুচ আহিছে পানী লোৱা
হব চিন্তা কৰিব নালাগে মই দৰব অলপ লিখি দিছো ফাৰ্মেচীৰ পৰা লৈ আহিবগৈ হব এতিয়া আমি যাওঁ সাত দিনৰ পাছত চেকআপ কৰিবলৈ আকৌ আহিম ঠিক আছে বাইদেউ কিয় শিখৰ পৰা নোখোৱাকৈ থাকিব নোৱাৰ নেকি তোৰ কিবা এটা হোৱা হ'লে মোৰ কি হ'লহেঁতেন তোৰ বাদেনো মোৰ কোন আছে হ'ব মা আজিৰ পৰা নেখা আৰু মই বুজা নাছিলো যে শিখৰটো ইমান বেয়া বস্তু বুলি